নমস্কাৰ সকলোকে গধূলি স্নেক্সৰ কাৰণে কিবা এটা বনাওঁগৈ বলকচোন। কেইটামান আটাৰে নিমকি বনাবলৈ লৈছোঁ। একদম মচমচীয়া হয় আটাৰ কাটা নিমকি, খাবলৈ বহুত টেষ্ট। এয়া মই আটা 3 কাপ লৈছোঁ। অকণমান নিমখ লৈছোঁ। এতিয়া কেইটামান কষ্টুৰি মেথি, কলা জিৰা, আজৱাইন মিলাই লৈছোঁ। ভালদৰে মিক্স কৰি ল'লোঁ। অলপমান মছলা দিলে খাবলৈ ভাল হয়। এয়া অকণমান ঘিউ দিছোঁ, 1/2 টিস্পুন, বেছি দিয়া নাই। মুঠি মাৰিলে গোট খোৱা হ'ব লাগিব আটাখিনি। অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, অকণমান ব্লেক পেপাৰ দিছোঁ। অকণমান মছলা দিলে খাব ভাল হয়। এতিয়া মই অলপ পানী মিলাই ল'ম। 1 কাপ পানীত আধা কাপ ৰৈ গৈছে। আটাটো খুব টাইটকৈ মাৰিব লাগে, বেছি ঢিলা হ'লে মচমচীয়া নহয়, সেইকাৰণে টাইটকৈ মাৰিব লাগে। এতিয়া মই এখনকৈ বেলি ল'ম। আপোনালোকৰ মোৰ ভিডিঅ'বিলাক চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো টিপিব, লাইক কৰিব, কমেণ্ট কৰিব। আপোনালোকৰ সহায় সহযোগিতা পালে আগলৈ ভিডিঅ' বনোৱাৰ উৎসাহ থাকে। নতুন ভিডিঅ'বিলাক পাবৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো। এয়া তেলটো গৰম হৈ গৈছে মোৰ। এতিয়া নিমকিখিনি ভাজিম অলপ কৰি। বহুত মচমচীয়া হয় আটাৰ এই নিমকিটো, আপোনালোকে ভাজি চাবচোন। ময়দাৰ চব বস্তু হেল্থৰ কাৰণে বহুত বেয়া হয়, সেইকাৰণে ময়দাৰ বস্তু খুব কমেই খাব লাগে। তিনি কাপ সৰু কাপেৰে লৈছিলোঁ মই আটা। 3 কাপ আটাৰে ইমান গাল নিমকি হৈ গৈছে। বহুত কম খৰচত ভালকৈ বনাব পাৰি। ৰেডি হৈ গ'ল মোৰ আটাৰে নিমকি বনোৱা। ইমান মচমচীয়া হৈছে, চাওকচোন। তিনি কাপ আটাৰ ইমান গাল নিমকি বনাই খাব আপোনালোকে। এয়া মোৰ গধূলিৰ চাহকাপৰ লগত নিমকি। বহুত ভাল লাগে খাই। আজিলৈ আহিছোঁ দেই। ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব। নমস্কাৰ।